সাউতে সাউতে রঙালী আহি আমার আলিবাত পালেহি। অতিকৈ চেনেহৰ মুগাৰে মহুৰা, তাতোতকৈ চেনেহৰ মাকো, তাতোকৈ চেনেহৰ বহাগৰ বিহুতি নাপাতি কেনেকৈ থাকো। প্ৰকৃতিৰ বুকুত এতিয়া বসন্তৰ আগমন। আকৌ আহিছে অসমৰ হেঁপাহৰ ৰঙালী বিহু। ৰঙালী বিহুলৈ মাজত মাথো কেইটামান দিন। ৰাজ্যৰ চুকে কোণে এতিয়া ৰঙালীক আদৰাৰ প্ৰস্তুতি। আগন্তুক ৰঙালী বিহুৰ বতৰাই এতিয়া অসমত উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি কৰিছে। অসমৰ গাঁৱে ভূঞে এতিয়া কেৱল ৰঙালীক আদৰাত ব্যস্ত সকলো। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছে বিহুৰ কৰ্মশালা। কণ কণ শিশু যুৱক যুৱতীয়ে কঁকাল ভাঙি নাচিছে। ৰাজ্যজুৰি বৈছে ৰঙালীৰ পাৰ ভঙা উৎসাহৰ ঢল। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিহুৰ পূৰ্ণ প্ৰস্তুতি। ৰঙালীৰ ৰঙত যেন মতলীয়া এতিয়া অসমীয়া ডেকা গাভৰু সকলো। বিহু বুলি ক'লেই যেন সকলো অসমীয়াৰে মন প্ৰাণ উৎফুল্লিত হৈ পৰে। বহাগ মাথো এটি ঋতু নহয়, নহয় বহাগ এটি মাহ। অসমীয়া জাতিৰ ই আয়ুস ৰেখা, গণজীৱনৰ ই সাহ। ঢোল পেঁপা গগনাৰ মাতেৰে চৌদিশ এতিয়া ৰজন জনাইছে। হাতত জেতুকাৰ ৰং বোলাই জীয়ৰী বোৱাৰীহঁতৰ পৰম্পৰা ৰক্ষাৰ লগতে এপাক নাচিবৰ বাবে সাজু হৈছে। অসমত চাৰিওফালে এতিয়া ঢোলৰ মাত। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া চলিছে বিহুৰ কৰ্মশালা। মুগাৰ কাপোৰ পিন্ধি কণ কণ শিশুসকল ওলাই আহিছে বিহু নাচিবলৈ। কৰ্মশালাত বিহু নাচৰ ভংগীমা, বিহু নাচৰ মুদ্ৰা, ঢোলবাদন, পেঁপাবাদন, গগনাবাদন আদি সম্পৰ্কে শিকোৱা হৈছে। আজি আমি আপোনালোকক দেখুৱাব লৈছোঁ গুৱাহাটীস্থিত ৰাজগড় বিহুতলীৰ দহদিনীয়া বিহু নাচ আৰু ঢোলৰ কৰ্মশালাৰ কিছু দৃশ্য। শুনো আহকচোন কৰ্মাদিহঁতৰ মুখেৰে এফাকি সূচনা। ৰাজগড়স্থিত বিহুদলীৰ প্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে বিহু কৰ্মশালা। দহদিনীয়াকৈ অনুষ্ঠিত কৰা কৰ্মশালাত অংশগ্ৰহণ কৰিছে বৃহত্তৰ অঞ্চলটোৰ প্ৰায় অৰ্ধ শতাধিক কণ কণ শিশুৰ পৰা আৰম্ভ কৰি কিশোৰ কিশোৰীসকলো। ঢোল পেঁপা আৰু নাচনীৰ পদচলনাত মুখৰিত ৰাজগড় বিহুদলী। এই কৰ্মশালাত আখৰাত ব্যস্ত ফুলকমলীয়া নাচনীৰ নৃত্য আৰু বিহু নামেৰে মুখৰ হৈ পৰিছে কৰ্মশালা থলীৰ আকাশ পতাক। সুকুৰীয়া যুৱসংঘৰ তৰফৰ পৰা ৰাজগড়ৰ বিহুলী বাতৰি 23 তাৰিখৰ পৰা একেলগে বিহু নাচ আৰু ঢোলবাদন কৰ্মশালা আয়োজন কৰিছোঁ। যদিৰ পৰা 50 বছৰ বয়সলৈকে প্ৰত্যেকে ভোজন কৰিছে। আমাৰ দুটা বা দুটা শাখা হৈছে সহশাখা আৰু সশাখা। সশাখাত আমাৰ কমিটিবোৰ বাকী 50 বছৰ মানে ঢোলকে আছে। আমাৰ কোনো লিমিটেশ্যন আচলতে ৰখা নাই বয়সৰ, যাৰ মন যায় তেওঁ আহিব পাৰে। এনেও আমি অসমীয়া বুলি ক'লে, বিহু বুলি ক'লে আমাৰ যি মন যায় প্ৰত্যেকৰ নাচিবলৈ। গতিকে আমি এইটো সুবিধা কৰিছোঁ যাতে আমাৰ নৱপ্ৰজন্মই বিহু মানে শুদ্ধ ভালকৈ লগতে গগনা কিদৰে বজাব লাগে তাৰো প্ৰশিক্ষণ দিয়া হৈছে আৰু ঢোল বাদনৰ প্ৰশিক্ষণ দিয়া হৈছে। গতিকে খুব ভাল লাগিছে আমাৰ এইটো প্ৰথম প্ৰচেষ্টা আৰু আমি তাত কৰিছোঁ। কৰ্মশালা সদায়